ভাল ল'ৰা এজনৰ বৈশিষ্ট্য কেইটামান আছে আৰু সেই বৈশিষ্ট্যসমূহ আজিৰ এই ভিডিঅ'টোত ডিছকাছ কৰিম। এজন পুৰুষ ভাল ল'ৰা ভাল নে বেয়া তাৰ কিছুমান গুণ থাকে আৰু সেই গুণসমূহৰ ওপৰত ডিপেণ্ড কৰি আমি মানুহজনক চিনাক্ত কৰিব পাৰোঁ মানুহজন ভাল নে বেয়া। তাৰ কিছুমান গুণ আছে আৰু সেই গুণবোৰ আমি চাব লাগে। সকলো মানুহ কিন্তু এক নহয়। চ' ভাল ল'ৰাৰ বৈশিষ্ট্য কেইটামান প্ৰথমটো হৈছে খং বেছি হয়। যিজন মানুহ ভাল স্বভাৱ চৰিত্ৰ ভাল তাৰ চাব অলপতে খং উঠে, খং বেছি থাকে অলপ। 2 নম্বৰটো হৈছে কিবা এটা হ'লেই খং কৰি লয়, অলপ একা বেকা হৈ যায় তেতিয়াই খং উঠি যায়। ভাল ল'ৰাৰ মাজত আৰু কিছুমান আছে যে যদি অলপ খং উঠে ঘৰৰ পৰা গুচি যাব বা কাপোৰ কানি খুলি দিব, এইসমূহ গুণ থাকে ভাল মানুহ এজনৰ। মানুহৰ সকলো কথাত উত্তৰ নিদিয়ে, চুপ থাকে, মনে মনে বহি থাকে, কিন্তু যেতিয়া সঠিক সময় আহে তেতিয়া সি কথা কয়, একদম পাৰফাৰকেডেড আহে, স্থিৰ কথা কয়। মানে যদি আপুনি কিবা এটা কৈছে সি শুনিব, মনে মনে শুনিব, কিন্তু যেতিয়া সুযোগ পাই বা তাৰ কথা ক'বলৈ সময় আহে তেতিয়া সি একেবাৰে চব খুলি মেলি কথা কয়, একদম ৰাইট কথাটো কয়। নেক্সট হৈছে তেওঁৰ মনটো একেবাৰে কোমল হয়। আপুনি কিবা এটা ক'লে সি মানি ল'ব আৰু মানুহক সহায় কৰিও ভাল পায় এইসকল মানুহে। নেক্সট হৈছে মানুহক বহুত বুজাবলৈ চেষ্টা কৰে, বহুত বুজায়ো আৰু মানুহে তাক ওলট পালট কিছুমান কথা কয় তথাপিও সি বুজাবলৈ চেষ্টা কৰে, কিন্তু শেষত মানুহক বুজাই শেষত নিজেই কষ্ট কৰে। এই হৈছে ভাল ল'ৰাৰ বৈশিষ্ট্য। কেনেকুৱা লাগিল ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ভাল ল'ৰাৰ বৈশিষ্ট্যসমূহ শ্বেয়াৰ কৰি দিব।